Hello friends, Muktaka YouTube channel apnalok swagatam janaisu ahakson aaj din tu blog arambho koru tata tata. Hello friends, I am Mika Tunde kada. Hello kada. Hello kada. Hello kada. Bye bye Dita, bye bye. Bye bye, oh, bye bye day. Mimi kacung day, bye bye. Oh, bye bye. Bye bye. Hello kerja. Mimi kacung day. Eh, pale apa apa kerja? Apa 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 apa. Kalau hello friends, kau dia hello hello kau dia hello kalau jin cacica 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 jin Tata. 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 Kerja tata kerja. Ah, sulit tu dulu. Sulit tu dulu. Tata kerja tata. Tata. Hello friends, Mimi Kacu kerja. Hello friends, Mimi Kacu kerja. To friends, মই বৰ্তমান গৈ আছো এতিয়া ধান এভাৰমান হ'ব আনিবলে তো আগতে দুৱা লগৰে আছে অলমান তামানে কি হ'ল এনাখন বৰখন দিলে বৰখন দিয়া কাৰণে গুটে মুঠি বিলাক তিতিলে তো তিতা কাৰণে এখনি মুঠি নিব নোৱাইলো দুদিন মানৰ পিছত এটা নিবলে আহিছো মই যোৱা কালি আহি পিনে অলমান মুঠিখিনি উলটিয়া উলটিয়া দিলো শুকাবৰ কাৰণে তো আজি আহিছো নিবলে কিমান হকালে নাজানো আপোনালোককো দেখুৱাম মই ibu gutte muthi bilak titile dekhise noy hukwa hukwa thoi dibo logi ase enahan borokhonot jotostho bokhon dangoke dile hetu karone tokhon titile usa kali jua kali ami hukwa thoi golu ulti ulti amne to aji nibo pa hol aro sob hukwa bologi ha gol dekhise noy পানী হৈ গল পথাৰত চাওক এবনে গোটেই পানী পানী হৈ গল দেখিছেনে পথাৰত এইবোৰ চাওক গোটেই মুঠি তিতিলে তো সেইদিনাখন গোটেই ডুবি আছিলে পানীত আজিতো অলপমান শুকালে পানীখিনি তথাপিতো যিমানে হাবি হৈ গল জোক আছে গোটেই জলদি জলদি সোমাব লাগিব এতিয়া মই সোমোৱাই পিনে লৈ যাব লাগিব এইটো চাওক এইটো দেখিছেনে জোকটো কেনেকৈ আহিছে গোন্ধ পাই পিনে তো ফ্ৰেণ্ডছ আপোনালোকক অলপমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ যদিহে আপোনালোকৰ ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব
আৰু প্লাস বেল আইকনটো প্রেস কৰি ৰাখিব যাতে মই আগন্তুক দিনক ভাল ভাল ভিডিঅ' মই দিবলৈ চেষ্টা কৰিম আপোনালোকে সহজতে পাই তো বেছি দীঘলীয়া নকৰি ভিডিঅ'টো ইমানতে সমাপ্ত কৰো তো থ্যাংক ইউ।